মাননীয় অধ্যক্ষ মহোদয়, এই যিবিলাক বাছ পৰি আছে এই বাছবিলাকৰ ইতিমধ্যে আমি টেণ্ডাৰ কৰিছিলোঁ, ই টেণ্ডাৰ। তে বহুতবাৰ টেণ্ডাৰত কোনো পাৰ্টিচিপেট নকৰিলে, শেহতীয়াভাৱে কোনোবা এখন শেহতীয়াভাৱে যোৱা মাহৰ আগৰ মাহত আৰু এখন টেণ্ডাৰ কৰা হ'ল। তো তাত পাৰ্টিচিপেট কৰিলে তাত কিছু বাছ অকশ্যন কৰি দিয়া হৈছে, আৰু বাকী যিখিনি বাছ ডেমেজ হৈ আছে এইখিনি পৰ্যায় ভিত্তিত অকশ্যনৰ চেষ্টা আমি কৰি আছোঁ। কিন্তু অকশ্যনৰ আমি নটিচ দিয়াৰ পিছতো কোনো পাৰ্টি তেনেকৈ আগবাঢ়ি অহা নাছিলে, এটা পাৰ্টি আহিছে মই ক'লোঁ এতিয়া। গতিকে বাকীখিনিও আমাৰ ৰূপ শৰ্মা ডাঙৰীয়া যিটো কথা কৈছে সেইখিনিও আমি অকশ্যনৰ ব্যৱস্থা কৰিব লাগিব, কাৰণ যিবিলাক বাছ বেয়া হৈছে সেইবিলাক আচলতে ৰিপেয়াৰ কৰিব পৰা অৱস্থাত নাই, গতিকে সেইখিনি অকশ্যন কৰা হ'ব। আৰু দ্বিতীয় অফিচ যিটো আছে এইটো নিশ্চয় সম্পূৰ্ণ কৰা হ'ব। মাননীয় অধ্যক্ষ মহোদয়, এই যিবিলাক বাছ পৰি আছে এই বাছবিলাকৰ ইতিমধ্যে আমি টেণ্ডাৰ কৰিছিলোঁ, ই টেণ্ডাৰ। তে বহুতবাৰ টেণ্ডাৰত কোনো পাৰ্টিচিপেট নকৰিলে, শেহতীয়াভাৱে যোৱা মাহৰ আগৰ মাহত আৰু এখন টেণ্ডাৰ কৰা হ'ল। তো তাত পাৰ্টিচিপেট কৰিলে তাত কিছু বাছ অকশ্যন কৰি দিয়া হৈছে, আৰু বাকী যিখিনি বাছ ডেমেজ হৈ আছে এইখিনি পৰ্যায় ভিত্তিত অকশ্যনৰ চেষ্টা আমি কৰি আছোঁ। কিন্তু অকশ্যনৰ আমি নটিচ দিয়াৰ পিছতো কোনো পাৰ্টি তেনেকৈ আগবাঢ়ি অহা নাছিলে, এটা পাৰ্টি আহিছে মই ক'লোঁ এতিয়া। গতিকে বাকীখিনিও আমাৰ ৰূপ শৰ্মা ডাঙৰীয়া যিটো কথা কৈছে সেইখিনিও আমি অকশ্যনৰ ব্যৱস্থা কৰিব লাগিব, কাৰণ যিবিলাক বাছ বেয়া হৈছে সেইবিলাক আচলতে ৰিপেয়াৰ কৰিব পৰা অৱস্থাত নাই, গতিকে সেইখিনি অকশ্যন কৰা হ'ব। আৰু দ্বিতীয় অফিচ যিটো আছে এইটো নিশ্চয় সম্পূৰ্ণ কৰা হ'ব। মাননীয় অধ্যক্ষ মহোদয়, এই যিবিলাক বাছ পৰি আছে এই বাছবিলাকৰ ইতিমধ্যে আমি টেণ্ডাৰ কৰিছিলোঁ, ই টেণ্ডাৰ। তে বহুতবাৰ টেণ্ডাৰত কোনো পাৰ্টিচিপেট নকৰিলে, শেহতীয়াভাৱে যোৱা মাহৰ আগৰ মাহত আৰু এখন টেণ্ডাৰ কৰা হ'ল। তো তাত পাৰ্টিচিপেট কৰিলে তাত কিছু বাছ অকশ্যন কৰি দিয়া হৈছে, আৰু বাকী যিখিনি বাছ ডেমেজ হৈ আছে এইখিনি পৰ্যায় ভিত্তিত অকশ্যনৰ চেষ্টা আমি কৰি আছোঁ। কিন্তু অকশ্যনৰ আমি নটিচ দিয়াৰ পিছতো কোনো পাৰ্টি তেনেকৈ আগবাঢ়ি অহা নাছিলে, এটা পাৰ্টি আহিছে মই ক'লোঁ এতিয়া। গতিকে বাকীখিনিও আমাৰ ৰূপ শৰ্মা ডাঙৰীয়া যিটো কথা কৈছে সেইখিনিও আমি অকশ্যনৰ ব্যৱস্থা কৰিব লাগিব, কাৰণ যিবিলাক বাছ বেয়া হৈছে সেইবিলাক আচলতে ৰিপেয়াৰ কৰিব পৰা অৱস্থাত নাই, গতিকে সেইখিনি অকশ্যন কৰা হ'ব। আৰু দ্বিতীয় অফিচ যিটো আছে এইটো নিশ্চয় সম্পূৰ্ণ কৰা হ'ব।